আমি নজনা দিনৰ পৰাই আমাৰ জন্মৰ আগৰ দিনৰ পৰাই এই চি চি অশোকষ্টমী মেলাভাগ এই চি চি মাধৱ পালন হয়। আমি যেতিয়া সৰু হৈ আছোঁ তেতিয়াৰ পৰাই আমি এনেকৈ বহু মানে ভক্তৰ আমি ইয়াত উপস্থিতি দেখা পাইছোঁ। কিন্তু আমি এতিয়া অলপ দিনৰ আগৰ পৰা আমি নিজে ইয়াতে দায়িত্ব লৈ পেলাই এতিয়াৰ পৰা আমি যেতিয়াৰ পৰা জানিছোঁ যেতিয়াৰ পৰা আমি দায়িত্ব লৈছোঁ তেতিয়াৰ পৰা আমি ক'ব পাৰোঁ ইয়াতে 4,500-10,000 এনেকৈ মানুহ হয়। এয়া মাধৱখনৰ ইতিহাসৰ প্ৰথম কথাটো হৈছে কি আমাৰ সেই মাধৱখনখন পদুলি কামৰ আৰম্ভণিতে আৰম্ভ হৈছিল আৰু তেতিয়া অষ্টমেধ ঘোঁৰাৰ যজ্ঞ ঘোঁৰা এৰি দিছিলে যুধিষ্ঠিৰে সেই ঘোঁৰা আহি পেলাই আমাৰ পমেনা ৰাজ্যত সোমাইছিলহি। পমেনা ৰাণীয়ে অৰ্জুনৰ ঘোঁৰা বন্দী কৰি ৰাখাইছিল আৰু তেওঁ বাগযুদ্ধত পৰাস্ত হ'লে। তাৰপিছত তেওঁ ভগৱান শ্ৰীকৃষ্ণক ধ্যান কৰিছিল। তেওঁ শ্ৰীকৃষ্ণ আহি এই মাধৱ পাহাৰতে বহি অৰ্জুন আৰু পমেনাৰ মিলন ঘটাই পেলাই আৰু যজ্ঞৰ ঘোঁৰা মুক্তি কৰি নিছিলে আৰু তেতিয়াৰ পৰাই এই শ্ৰী শ্ৰী মাধৱ থানখন তেওঁৰ নাম অনুসৰি এই মাধৱ থান মাধৱপুৰা অঞ্চলটো মাধৱপুৰা পাহাৰটো মাধৱপুৰা থানখনৰ মাধৱ থান হিচাপে পৰিগণিত হৈ আছে।